নমস্কাৰ বন্ধুসকল বন্ধুসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ একৈছ বৰ্ষত এইচ এছ ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ এক্সাম দিব তেওঁলোকৰ বাবে ইতিমধ্যে গুৰুত্বপূৰ্ণ এটা ন'টিছ আহি গৈছে তেওঁলোকৰ এক্সাম ইয়াতে কেঞ্চেল নহয় বুলি ক'ব পাৰি তেওঁলোকৰ যি ইয়াতে শ্বিডিউল টাইম দিয়া হৈছে ৰুটিন দিয়া হৈছে ৰুটিনটো অলপ চেঞ্জ হৈছে ত' এই বিষয়ে আজি আপোনাক আলোচনা কৰিম লেটেষ্ট এটা আপডেট আহিছে এই এইচ এছ এছ চি যি কাউঞ্চিল আছে তাৰ পৰা আহিছে তো এই বিষয়ে আজি আপোনালোকক জনাম যে কি ন'টিফিকেশ্যন আহিছে আৰু ইয়াত কি কি কথা উল্লেখ কৰিছে কেতিয়া এক্সামটো হ'ব সকলো বস্তু আপোনালোকে জানিব পাৰিব এইটো ভিডিঅ'ত ত' ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ শেষলৈ চাই থাকিব তো বন্ধুক প্ৰথমতে আপোনালোকে ডেটটো চাই লওক ইয়াতে বাইছ তাৰিখত ন'টিছটো পাব্লিছ কৰিছে বাইছ তাৰিখত আহিছে ইয়াতে ন'টিফিকেশ্যন আছে যে ইট ইজ ন'টিফাইড ফৰ ইনফৰ্মেশ্যন অল কনচাৰ্ট ডেট দ্য একজামিনেশ্যন অফ মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ অৰ্থাৎ এম আই এল বা অলটাৰনেটিভ ইংলিছ ছাবজেক্টটো যিসকলে লৈছে অফ দ্য হায়াৰ ছেকেণ্ডাৰী ফাইনেল এক্সামনেশ্যন অৰ্থাৎ এইচ এছ ছেকেণ্ড ইয়াৰ দুহেজাৰ একৈছ শ্বিডিউল্ড ওৱান উনৈছ মে' অৰ্থাৎ ইয়াতে এম আই এল বা অল্টাৰনেটিভ ইংৰাজীসকল হৈছে তেওঁলোকৰ একজামটো হ'ব ঊনৈছ মে' যি ৰুটিনত পাব্লিছ কৰিছে উটনিছ ডে' ইভিনিং শ্বিফ্টত হ'ব হেজ বিন ৰিছেডিউল অন পাঁচ জুন আৰু সেইটো ৰিছেডুল কৰি কোন তাৰিখত দিয়া হৈছে পাঁচ জুন দিয়া হৈছে আৰু মৰ্ণিং শ্বিফ্টত দিয়া হৈছে দুইটো টেকনিকেল ৰিজন আৰু কাৰণটো দিয়া হৈছে টেকনিকেল কাৰণ বা ৰিজন ইয়াতে উল্লেখ কৰিছে অৰ্থাৎ ইয়াতে যি ঊনৈছ মে'ৰ এক্সামটো আছিল সেই ঊনৈছ মে'ৰ এক্সামটো দি এতিয়া দিব লাগিব পাঁচ জুন আৰু এইটো কি আছিল মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ বা এম আই এল বা যিসকল অল্টাৰনেটিভ ইংলিছ যিসকল আছে তেওঁলোকৰ ইয়াতে ঊনৈছ মে' ইয়াতে ইভিনিঙৰ যি এক্সাম আছিল সেইটো চেঞ্জ কৰি সেইটো পাঁচ জুন মৰ্ণিং শ্বিফ্টত কৰা হৈছে আৰু কাৰণটো টেকনিকেল ৰিজন দিয়া হৈছে চেম একেদৰে ইয়াতে এইচ এছ ফাৰ্ষ্ট ইয়াৰ যিসকলে এক্সাম দিব তেওঁলোকৰ ছাবজেক্ট ইয়াতে অলপ সলনি হৈ গৈছে এইচ এফ ফাৰ্টাৰ ডিউ টু দ্য চেম ৰিজন অৰ্থাৎ ছেম মানে কাৰণটো হৈছে টেকনিকেল ৰিজন দ্য একজামিনেশ্যন অফ দ্য কম্পিউটাৰ ছাইন্স এণ্ড এপ্লিকেশ্যন অফ দ্য হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ এক্সামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ওৱান শ্বিডিউল ওৱান ঊনৈছ মে' দুহেজাৰ একৈছ অৰ্থাৎ যিসকলে কম্পিউটাৰ ছায়েঞ্চ আৰু এপ্লিকেশ্যন ছাবজেক্টটো লৈছে এইচ এছ ফাৰ্ষ্ট ইয়াৰ তেওঁলোকৰ যি ইয়াতে ৰুটিন দিছে সেই ৰুটিনত ঊনৈছ মে' তেওঁলোকৰ এক্সামটো হ'ব উইথ নেক্সট ডে মৰ্ণিং শ্বিফ্টত উল্লেখ কৰা হৈছে কিন্তু এইটো হেজ অলছ' বিন ৰিছেডিউল বা প্ৰি পইণ্ট অ'ন সোতৰ মে' এইটো চাওক ঊনৈছ মে' আছিল আৰু এইটো কি কৰা হৈছে সতৰ মে' কৰা হৈছে ভালকৈ মন কৰিব ঊনৈছ মে' আছিল আগতে এতিয়া সোতৰ মে' কৰা হৈছে টুৱেণ্টি ওৱান মন্থৰতে সোমবাৰ ইভিনিং শ্বিফ্টত এইটো কৰা হৈছে উইথ মিউজিক গ্ৰুপ চি চ' আপোনালোকে এতিয়া নিশ্চয় বুজি পাইছে যে ইয়াতে কি কথা উল্লেখ কৰিছে ছেকেণ্ড ইয়েৰ অৰ্থাৎ যিসকলে ফাইনেল ইয়াৰ ছেকেণ্ড ইয়াৰ তেওঁলোকৰ ইয়াতে মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ বা ইয়াতে অল্টাৰনেটিভ ইংলিছ তেওঁলোকৰ ইয়াতে ঊনৈছ মেৰ তাৰিখ যিটো আছিল হলকটা আছিল সেইটো পাঁচজন হ'ব আৰু ফাৰ্ষ্ট ইয়েৰত ইয়াতে কম্পিউটাৰৰ এপ্লিকেশ্যন যি ছাবজেক্ট আছে সেইটো ইয়াতে ঊনৈছ তাৰিখৰ কথা হৈছিল কিন্তু ঊনৈছ মে'ৰ পৰিৱৰ্তে সত্ৰৰ মে' অৰ্থাৎ দুদিন আগুৱাই ইয়াতে উল্লেখ কৰিছে আৰু মৰ্ণিং ইভিনিং শ্বিফ্টত হ'ব মনডে আকৌ নিশ্চয় বুজিছে এইখিনি আছিল ত' ইয়াৰ পৰা আমি বুজি পাৰোঁ যে এই যি এক্সাম এইচ এছ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়েৰ এক্সামটো কেঞ্চেল হোৱাৰ সম্ভাৱনা খুবেই কম এতিয়ালৈ তেনেকুৱা ধৰণৰ ন'টিছ নাই চ' যদি কেঞ্চেল হ'লেহেঁতেন তেনেহ'লে নিশ্চয় এনেকুৱা ধৰণৰ ন'টিছ নিদিলেহেঁতেন ত' যিকোনো সেইটো চিটুৱেশ্যনৰ ওপৰত নিৰ্ভৰ কৰিব কেঞ্চেল হয় নে এক্সামটো হ'ব সেইটো চিটুৱেশ্যনৰ ওপৰত নিৰ্ভৰ কৰিব এইখিনি আছিলে লেটেষ্ট আপডেট আপোনালোকক জনাবলগীয়া ত' ভিডিঅ'টো ভাল পাই লাইক কৰিব চেনেলটো নতুন ছাবস্ক্ৰাইব কৰিব পৰৱৰ্তী নতুন লেটেষ্ট ভিডিঅ' ন'টিফিকেশ্যনবোৰ পোৱাৰ বাবে